কথোপকথন। কালি তুমি কান্দিছিলা সপোন এটা নমাৰ সময়ত। ভাবিছিলা তুমি এই পৃথিৱীৰ একমাত্ৰ দুখী তিৰোতা, যাৰ কপালত সেন্দুৰ নিদিলেও হৈ থাকে বুকুৰ আধা। যোৱা ৰাতি মই হেৰাই গৈছিলো দুখন বুকুৰ পৰা, এখন মোৰ আৰু আনখন তোমাৰ। কপি কপি তুমি উচপি উঠিছিলা। তুমি কৈছিলা মোৰ পৰা তুমি সকলো কাঢ়ি লৈ গলা। মই কলো কি আনিলো চোৱা, তোমাৰ পৰা কিবা লৈ আনিবলৈ মোৰ দেখোন সকলো জেপেই ফটা। তুমি ক'লা মই মৰি থাকিম জানা। মই ক'লো মৃত্যু ভাল পোৱাৰ শেষ ঠিকনা নহয়। তুমি ক'লা এবাৰ সঁচা কথা কোৱা না। মই ক'লো মোৰ বুকুখন এবাৰ খুলি চোৱা, যি পোৱা তাকে লৈ সুখী হোৱা। তুমি আকৌ ক'লা এতিয়াই তোমাৰ ওচৰলৈ যাব পৰা হলে। মই কলো তুমিচোন মোৰ বুকুতে আছা, এতিয়া বহু ৰাতি হল, শুই থাকা। তুমি কান্দি দিলা, দুখবোৰৰ বাবে নহয়, ভাল পোৱাবোৰ উপচি পৰাৰ বাবে, যাক বিচাৰি তুমি প্ৰতিনিশা চুপি